ত' সেই গাইছ ৱেলকাম বেক টু দানাদাৰ ভিডিঅ' চ' বনীমকল লৈ লওঁ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' হয় বনীমকল ছ' বনী অকল যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ বি কম বি এছ চি কৰি আছে ত' সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এটা লেটেষ্ট নটিফিকেশ্যন আহিছে অৰ্থাৎ যিসকল ছাত্ৰ ছাত্ৰীৰ এই ছেকেণ্ড ছেমিষ্টাৰৰ যিটো একজাম নহ'ল অৰ্থাৎ ছেকেণ্ড ছেমিষ্টাৰ যিসকল ছাত্ৰ ছাত্ৰীৰ বেক আছিলে বা নিউ কৰ্চাৰ আছিলে ত' যিয়ে নহওক যিসকল ছাত্ৰ ছাত্ৰীৰ ছেকেণ্ড ছেমিষ্টাৰৰ একজাম আছিলে সেই এক্সাম যিটো প্ৰম'চন কৰিলে সেই প্ৰম'চন কৰাৰ কাৰণে যিটো আপোনালোকক হেৰি দিছিলে এছাইনমেণ্ট দিছিলে ত' সেই এছাইনমেণ্টৰ যিটো মাৰ্ক সেই মাৰ্কৰ ওপৰত এটা ন'টিছ আহিছে যে আপোনালোকৰ এছাইনমেণ্টটো কিমান মাৰ্কৰ হ'ব আৰু এই এছাইনমেণ্টটো যে অকল হেৰি চি বি চি এছ ক'ৰ্চৰ বা নিউ কৰ্চৰ বা ৰেগুলাৰ বাইজৰ ছাত্ৰ ছাত্ৰীৰ বাবে সেইটো নহয় আপোনালোকৰ যিসকল ছাত্ৰ ছাত্ৰী বেক আছে বা এৰিয়াৰ আছে ত' সেইসকল ছাত্ৰ ছাত্ৰী যদি এক্সামটো লোৱা নাই ছেকেণ্ড চেমিষ্টাৰত তো আপোনালোকেও এই এছাইনমেণ্টটো জমা দিব লাগিব তো ইয়াতে এক্সোৱেলি মেনচন কৰা নাই যে আপোনালোকে দিব লাগিব নে নালাগে বাট আপোনালোকেও এইটো দিব লাগিব আপোনালোকে কলেজত সুধিলে আপোনালোকে গম পাই যাব ত' যিয়ে নহওক আপোনালোকে এচাইনমেণ্টৰ মাৰ্কটো কেনেকুৱা বা কিমান মাৰ্কৰ এছাইনমেণ্টটো দিব লাগিব সেইটোলৈ ন'টিছ আহিছে তো আপোনালোকক দেখাই আছোঁ তো তাৰ আগতে বিড়িঅ'টোৰ যদি লাইক কৰা নাই প্লিজ লাইক কৰি দিব মিষ্টাৰ চকুম ইউটিউব চেনেলত নতুন আহিলে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব চ' আহক যে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ছভিনি অকল আপোনালোকৰ নিচিনা চাই আছে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট তাত অলৰেডি ভিজিট কৰিছোঁ তো এটা অহাৰ পিছত আপোনালোকে টলফে স্কুল কৰিব আৰু এটা চাওক যে নটিফিকেশ্যন পাৰ কলেজ যি আছে ইয়াতে যদি ক্লিক কৰে ত' ক্লিক কৰাৰ পিছত ইয়াতে চাওক যে দিয়া হৈছে এক্সামিনেশ্যন ন'টিফিকেশ্যন তো ইয়াতে আপোনালোকে ক্লিক কৰিব ত' ক্লিক কৰাৰ পিছত ইয়াতে চাওক যে লেটেষ্ট ন'টিছ দুটা আছে এটা আচল আছিলে ন'টিছ ফৰ ত্ৰিটি ছিক্স ছিক্স চেমিষ্টাৰ এইটো বেলেগ এটা এক্সামৰ কাৰণে তাৰপিছত এইফালে চাওক যে ন'টিছ ৰিগাৰ্ডিং এছাইনমেণ্ট ছাবমিশ্যন ইণ্টাৰ্নেল মাৰ্ক তো আপোনালোকৰ যিটো এছাইনমেণ্ট সেই এছাইনমেণ্টৰ যিটো মাৰ্ক সেই সম্পৰ্কে ইয়াতে আলোচনা কৰিছে মানে ন'টিছটো ইয়াতে পাব্লিছ কৰিছে ত' এই যিটো ন'টিছ ইয়াতো উল্লেখ আছে যে আপোনালোকৰ যিটো এছাইনমেণ্ট দিছে মানে ছেকেণ্ড চেমিষ্টাৰৰ কাৰণে ত' সেই এছাইনমেণ্টৰ যিটো মাৰ্ক থাকিব প্ৰত্যেকটো পেপাৰৰ কাৰণে বা প্ৰত্যেকটো ছাবজেক্টৰ কাৰণে সেইটো হ'ল আপোনালোকৰ থাৰ্টি মাৰ্কৰ অৰ্থাৎ আপোনালোকৰ যিকোনো ছাবজেক্টে লওক প্ৰত্যেকটো ছাবজেক্টৰ কাৰণে থাৰ্টি মাৰ্কৰ আপোনালোকৰ এছাইনমেণ্ট লিখিবলৈ দিব আৰু এই এছাইনমেণ্টৰ ওপৰত অলৰেডি মই আগতে ভিডিঅ' বনাই কৈ দিছোঁ যে আপোনালোকক হেৰি টপিক বা কিবা কুৱেশ্যন আহিব ত' সেইসমূহ সেইসমূহ আপোনালোকে কলেজৰ ফালৰ পৰা কালেক্ট কৰি আপোনালোকে লিখিব লাগিব ত' যি নহওক সেই যিটো আপোনালোকৰ এছাইনমেণ্ট টপিক বা কুৱেশ্যন থাকিব তাৰে আপোনালোকৰ থাৰ্টি মাৰ্কৰ মানে এন্সাৰ কৰিব লাগিব ত' তাৰপিছত আহিলে আপোনালোকৰ যিটো সেই মাৰ্ক অৰ্থাৎ থাৰ্টি মাৰ্ক যিটো সেই থাৰ্টি মাৰ্কটো আপোনালোকক কনভাৰ্ট কৰিব ট'টেল মাৰ্কৰ লগত আৰু লগতে যিটো আপোনালোকৰ ইণ্টাৰ্নেল মাৰ্ক হয় কলেজৰ ফালৰ পৰা সেইটো আপোনালোকৰ সেই এক্সাম প'ৰ্টেলত মানে আপলোড কৰি দিব ত' যিয়ে নহওক আপোনালোকৰ যি ইয়াৰ পৰা থাৰ্ট ই মাৰ্ক যিটো হেৰি হ'ব এছাইনমেণ্ট হ'ব সেই এছাইনমেণ্টৰ পৰা প্লাছ আপোনালোকৰ যিটো ইণ্টাৰনেল মাৰ্ক চ' এই সকলোখিনি আপোনালোকৰ প্লাছ কৰি আপোনালোকৰ মানে যিটো ৰিজাল্ট ওলাব ছেকেণ্ড চেমিষ্টাৰৰ সেই ৰিজাল্টৰ মানে গোটেইখিনি মিলাই কিনে আপোনালোকৰ ৰিজাল্টটো ঘোষণা কৰিব ত' যিয়ে নহওক এই এছাইনমেণ্টটো আপোনালোকৰ বাবে বহুত জৰুৰী বা বহুত দৰকাৰী হয় নহ'লে কিন্তু আপোনালোকৰ এক্সামত বা আপোনালোকৰ যিটো হেৰি ছেকেণ্ড চেমিষ্টাৰ তাত আপোনালোকে এ বি এছ বা বেক আহিব তো আপোনালোকে এছাইনমেণ্টটো দিবই লাগিব ত' আপোনালোকে এতিয়াই কলেজত কণ্টেক্ট কৰি লওক যে কেনেকুৱা কি কুৱেশ্যন দিয়ে বা কোনটো টপিকত আপোনালোকৰ কোনটো চিম হেৰি ছাবজেক্টৰ কাৰণে কেনেকুৱা দিয়ে ত' সেইটো সোনকালে আপোনালোকে কালেক্ট কৰি ল'ব আৰু একৈছ তাৰিখ কিন্তু লাষ্ট ডেট চ' তাৰ আগতে আপোনালোকে এইটো কাম কৰিব লাগিব ত' সব বুলি আপোনালোকে সম্পূৰ্ণ গম পালে যে আপোনালোকৰ যিটো এছাইনমেণ্ট সেই এচাইনমেণ্টৰ মাৰ্কটো কিমান থাকিব ক'ত প্ৰত্যেকটো পেপাৰৰ কাৰণে তো ইয়াতে নিশ্চয় চালে যে প্ৰত্যেকটো পেপাৰৰ কাৰণে থাৰ্টি মাৰ্ক চ' এই আছিলে ভিডিঅ'টো চ' যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব মিষ্ট্ৰেছ চহু ইউটিউব চেনেলত নতুন এলে প্লিজ ছাবস্ক্ৰাইব কৰিবই নাপাব চ' এনে কলেজ মানে